Namaskar, evening headlines. Hello, swagotam. Our studio, my papori. Pratham to khobar. Kun hawa nikhil Bharat Congress or hobhaboti. Nirbasanale mazat matu ema thokar homoete, di bibhokto hoi porise etia Congress. Etia Gandhi poriyalor mu heribo poranai, odhikangho Congress neta kormie. Rahul Gandhi ICC or hobhaboti huatu etia kibakonu rajor prode Congress ebisarise. Are a rajo homohor onnotom hol, Rajasthan, Chhattisgarh, Gujarat, Tamil Nadu, Maharashtra, Bihar, Jammu Kashmir. সভাপতি নিৰ্বাচনত অৱতীৰ্ণ নহয় বুলি ৰাহুল গান্ধীয়ে ঘোষণা কৰি আহিছে যদিও সংশ্লিষ্ট ৰাজ্যসমূহে সভাপতি হবলে হেঁচা প্ৰয়োগ কৰিছে ৰাহুলক ইফালে সভাপতি পদৰ বাবে নাম উচ্চাৰিত হৈছে জ্যেষ্ঠ নেতা অশোক গেহলতৰ নাম ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলতে গান্ধী পৰিয়ালৰ অতি ঘনিষ্ঠ সেই সূত্ৰে ৰাহুল গান্ধী বঞ্চিত কৰি সভাপতি নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচৰা নাই গেহলত বারে বারে এই কথা ঘোষণা কৰাৰ পিছতো কংগ্ৰেছৰ এটা লবিয়ে বিচাৰিছে তৃণমূল পৰ্যায়ৰ পৰা প্ৰভাৱশালী নেতা হোৱা গেহলতে হক এআইচিচিৰ সভাপতি আৰু এনে জল্পনা কল্পনাৰ মাজতে সভাপতি পদৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হ'ব আন এজন শীৰ্ষ নেতা শশী থাৰুৰ ইতিমধ্যে তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা ৰাজহুৱাকৈ প্ৰকাশ কৰিছে এনে এক পৰিৱেশৰ মাজতে এতিয়া আগবাঢ়িছে এআইচিচিৰ সভাপতি নিৰ্বাচন জ্যেষ্ঠ সাংবাদিক অসীম কুমার বড়া আছে ফোন যোগে সংযুক্ত হয় অসীম বড়া আজি যেহেতু এইটো এটা অতি গুরুত্বপূর্ণ বিষয় গতিকে এই যে দেখিব পোৱা গৈছে কংগ্রেসৰ সভাপতি নিৰ্বাচনক লৈ এক এনে ধৰণৰ পৰিকল্পনা আজি বিগত কিছু দিনৰ পৰা চলি আছে কিন্তু কোন হ'ব পাৰে বা কোন হ'ব তাৰ মাজতে কিন্তু তেওঁলোকৰ ভিতৰ ভাগতে আপুনি কোৱাৰ দৰে দ্বি বিভক্ত দুটা ভাগত তেওঁলোক বিভক্ত হৈ পৰিছে গতিকে ভিতৰ চৰা যি ধৰণৰ এটা বৰ্তমান তাত পৰিকল্পনাই হওক বা যি ধৰণৰ এটা আলোচনা চলি আছে গতিকে সেই সন্দৰ্ভতো আপোনাৰ পৰা জানিম আৰু জি আলোচনা চলি আছে তাৰ এটা পৰিষ্কাৰ ৰূপো হয়তো আপুনি আনুমানিকভাৱে দিব পাৰিব অখিম বৰা হয় আসলে এআইচিচিৰ সভাপতি নিৰ্বাচনটো এটা আসলে ঐতিহাসিক ঘটনা বুলিয়ে কব লাগিব কাৰণ সভাপতি এআইচিচিৰ সভাপতি সদায় গান্ধী পৰিয়ালৰ হাততে আছে মাজতে সীতাৰাম কেশৰী বা নৰসিংহ ৰাও এনেকে দুয়োজন যদিও কিছু সময়ৰ বাবে এআইচিচিৰ সভাপতি পদত আছিল কিন্তু দেখা গৈছে যে তাত কোনো ধৰণৰ নিৰ্বাচন আজিলৈকে অনুষ্ঠিত হোৱা নাই দায়িত্ব দি দিয়া যায় তেওঁ অলপ দিন চলায় তাৰপিছত আকৌ সোনিয়া গান্ধী হওক বা পৰৱৰ্তী পৰ্যায়ত ৰাহুল গান্ধী হওক তাৰ আগতে জৱাহৰলাল নেহৰু ইন্দিৰা গান্ধী এই গান্ধী পৰিয়ালৰ হাততে সভাপতি পদটো আছে আৰু সেইকাৰণে কোনো ধৰণৰ গণতান্ত্ৰিক প্ৰক্ৰিয়া নিৰ্বাচন অনুষ্ঠিত কৰি তাত সভাপতি নিৰ্বাচন কৰা হোৱা নাছিল এআইচিচিত কিন্তু এইবাৰ প্ৰথমবাৰৰ বাবে যিহেতু সোনিয়া গান্ধী অসুস্থ আৰু ৰাহুল গান্ধীৰ নেতৃত্বটো কংগ্ৰেছে বহুকেইটা নিৰ্বাচনত পৰাজয় বৰণ কৰিছে কেইবাখনো ৰাজ্য তেওঁলোকে হেৰুৱাব লগা হৈছে গতিকে ৰাহুল গান্ধীৰ ওপৰতো দলীয় কিছু সংখ্যক দলীয় নেতাকৰ্মী আস্থা নোহোৱা হৈছে বা ৰাহুল গান্ধীও অযোগ্য বুলি ৰাইজৰ মাজত এটা প্ৰচাৰ চলিছে গতিকে এনে এক পৰিৱেশৰ মাজতে আচলতে এটা পৰিৱেশ সৃষ্টি হ'ল যে এইবাৰ নিৰ্বাচনৰ জৰিয়তে নতুন সভাপতি পতা হওক আৰু সেই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে সোনিয়া গান্ধীয়েও এইটো সন্মতি জনালে ৰাহুল গান্ধীৰ আপত্তি নাই বুলি ক'লে আৰু ইতিমধ্যে সেই প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু 17 অক্টোবৰত এআইচিচিৰ সভাপতি নিৰ্বাচন অনুষ্ঠিত হ'ব কিন্তু তাৰ আগতেই নিৰ্বাচনক দিন চাপৰি থাপি অহাৰ লগে লগে আমি দেখা পাইছোঁ যে ৰাহুল গান্ধী বা গান্ধী পৰিয়ালৰ প্ৰতি যিটো কংগ্ৰেছৰ মোহ বা নেতৃত্বৰ যি বিভিন্ন প্ৰদেশ কংগ্ৰেছৰ যিটো আস্থা সেই আস্থাটো কিন্তু এতিয়াও হেৰাই যোৱা নাই সোনিয়া গান্ধীৰ পিছত এতিয়া ৰাহুল গান্ধীকেই আকৌ সভাপতি হিচাপে লাগে বা তেওঁলোকে ৰিজলিউশ্যন লৈছে তেওঁলোকে বিধান যিসকল প্ৰদেশ কংগ্ৰেছৰ নেতা প্ৰদেশ কংগ্ৰেছ আছে আজি বিহাৰেই হওক বা পশ্চিমবংগই হওক বা আজি মহাৰাষ্ট্ৰই হওক তাৰ প্ৰদেশ কংগ্ৰেছে সিদ্ধান্ত লৈছে যে ৰাহুল গান্ধীকে আমি সভাপতি পাতিম আমাৰ তেওঁৰ প্ৰতি সমৰ্থন আছে গতিকে আমি নতুনকৈ নিৰ্বাচনত নাযাওঁ ঠিক তেনেদৰে আজি কালি আমি দেখা পাইছিলোঁ দুই এদিনৰ এদিনতে আমাৰ অসমতো অসম প্ৰদেশ কংগ্ৰেছেও তেনেকৈ মিটিং পাতিছে কিন্তু অসমৰ প্ৰদেশ কংগ্ৰেছে কিন্তু ৰাহুল গান্ধীকেই সভাপতি পাতিব লাগে বুলি তেনেকুৱা কথা কোৱা নাই তেওঁলোকে অশোক গেহলতৰ প্ৰতি অকণমান সমৰ্থন আগবঢ়াইছে বা তেওঁকে হ'ব লাগে বুলি কৈছে কাৰণ ৰাহুল গান্ধীয়ে ভূপেন বৰাক বোলে কৈছে বা তেওঁ নিৰ্বাচনত কোনো কাৰণত অৱনীত নহয় আৰু যিহেতু অশোক গেহলত সোনিয়া গান্ধীৰ বা গান্ধী পৰিয়ালৰ খুব ঘনিষ্ঠ গতিকে ৰাহুল গান্ধী যদি নহয় নিৰ্বাচনত অৱতীৰ্ণ নহয় তেনেহ'লে সোনিয়া গান্ধী বা ৰাহুল গান্ধীয়ে অশোক গেহলতকে সভাপতি হিচাপে প্ৰক্ষেপ কৰিব আৰু যদি অশোক গেহলত সভাপতি হয় ঘূৰি পকি গৈ গান্ধী পৰিয়ালৰ হাততে না অখিম বৰা এতিয়া হয় সেইটো মেইন কথা যে ঘূৰি পকি গৈ গান্ধী পৰিয়ালৰ হাততে থাকিব যি ধৰণে পূৰ্বতেও হৈছে কিন্তু এটা কথাটো হৈছে যে আৰু এটা কথা যদি আপুনি চাই যদি আমি এই যি ভিতৰ চৰাৰ যিখিনি আলোচনা বা ভিতৰ চৰাত কি হৈ আছে সেই সন্দৰ্ভত পাতিছোঁ কিন্তু যদি আমি এনেধৰণেও পাতিব পাৰোঁ যে ধৰি লওক এতিয়া ৰাহুল গান্ধীক লৈ দেখিবলৈ পোৱা যায় বা ছ'চিয়েল মিডিয়াতে হওক বা নিজেও দেখিবলৈ পাইছোঁ যথেষ্ট লোক অসন্তুষ্ট কাৰণ প্ৰায় তেওঁক এক প্ৰকাৰ বিফল নেতা বুলি কৈ দিয়া হয় গতিকে তেনে পৰিপ্ৰেক্ষিতত এই যি এতিয়া দেখিবলৈ পোৱা গৈছে যে মহাৰাষ্ট্ৰ হওক বা বিহাৰ হওক যেতিয়া তেওঁক বিচাৰিছে আৰু তাৰোপৰি এতিয়া আৰু আন এটা নামো আহি পৰিছে যে শশী থাৰুৰৰ কথাও আহি পৰিছে গতিকে তেওঁ নিৰ্বাচনত সভাপতি পদৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ এটা
কথা আহি পৰিছে যদি আমি গেহলটৰ কথা নকলোবা কিন্তু এটা কথা হৈছে যে এটো এটা আশ্চৰ্যজনক কথা যি সময়ত ৰাহুল গান্ধী একোৱে কৰিব পৰা নাই বুলি কোৱা হয় যে এটা দলটোৰ বাবে বা দলটোৰ এই বিধ্বস্ত ৰূপ তেওঁৰ কাৰণে বুলিয়ে কোৱা হয় গতিকে তেনে ক্ষেত্ৰত তেওঁৰ ওপৰত কিন্তু যথেষ্টখিনি আস্থাও দেখিবলৈ পোৱা গৈছে তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী বা অন্য আমি যি এতিয়া ইতিমধ্যে নাম কলোৱে আমি বিহাৰৰ কথা কলো মহাৰাষ্ট্ৰৰ কথা কলো তামিলনাডুৰ কথা কলো গুজৰাটৰ কথা কলো অসীম বৰা নাই এইটো যদিও আমি কৈ আহোঁ যে গান্ধী পৰিয়ালক কবজাত বা গান্ধী পৰিয়ালক গ্ৰাহত কংগ্ৰেছটো আছে কিন্তু একে সময়তে এইটোও চৰ্চা হৈছে মাইনাছ গান্ধী পৰিয়াল কংগ্ৰেছ কিমান টিকি থাকিব কাৰণ গান্ধী পৰিয়ালৰ নেতৃত্বতে আজি তেওঁলোকে 4-5 জন তেওঁলোকৰ মুখ্য প্ৰধানমন্ত্ৰী হৈছে গান্ধী পৰিয়ালে বিভিন্ন তেওঁলোকৰ নেতৃত্বতে বিভিন্ন ৰাজ্যত চৰকাৰ আনিছে আজি বিজেপিৰ যদিও কিবা সেইদৰে ক্ষমতাবিলাক আনিছে তথাপিও কিন্তু যোৱা 30-25 বছৰ ধৰি কংগ্ৰেছৰ হাততে দেশৰ শাসন আছে সেই কংগ্ৰেছৰ নেতৃত্ব কিন্তু গান্ধী পৰিয়ালে লৈছে গতিকে এই গান্ধী পৰিয়ালক বাদ দি কংগ্ৰেছটো কিমান আগবাঢ়ি যাব পাৰিব সেইটোক লৈ কিন্তু প্ৰদেশ কংগ্ৰেছৰ নেতা হওক বা বিভিন্ন নেতাৰ মাজত সন্দেহ আছে যদিও গান্ধী পৰিয়াল কেন্দ্ৰিক শাসনৰ বিৰুদ্ধে মাত মাতো বা কংগ্ৰেছৰ মাজত অসন্তুষ্টি আছে তথাপিও তেওঁলোকেও ভয় খায় যে গান্ধী পৰিয়ালটো বাদ দি কংগ্ৰেছ থাকিব নে নাথাকে গান্ধী পৰিয়ালে কংগ্ৰেছটো একত্ৰিত কৰি ৰখাত সহায় কৰে কিন্তু যে অশোক গেহলট সভাপতি হলে আজি বেলেগে এইটো কিমান গ্ৰহণ কৰিব বিভাজন হৈ যাব নেকি কংগ্ৰেছ আকৌ দ্বিবিভক্ত হ'ব নেকি আজি শশী থাৰুৰ ওলাই আহিছে কিন্তু এটা কথা পাপৰি ক'ব লাগিব আজিৰ তাৰিখলৈকে কিন্তু গান্ধী পৰিয়ালক বাদ দি কংগ্ৰেছে কিন্তু নতুন কথা চিন্তা কৰিব এতিয়াও পৰা নাই কাৰণ আজিৰ তাৰিখলৈকে ইমানবিলাক কংগ্ৰেছৰ নেতা থকাৰ পাছতো কিন্তু কোনো সভাপতি পদত অৱতীৰ্ণ হবলৈ আগবাঢ়ি অহা নাই কোনেও স্পষ্টকৈ কোৱা নাই কাৰো মুখ এতিয়ালৈকে সমুখলৈ অহা নাই যদিও শশী থাৰুৰে আগ্ৰহ প্ৰকাশ কৰিছে শেষ মুহূৰ্তত হয়তো তেওঁ বিভিন্ন প্ৰেছাৰত বা তেওঁ কিছু নিজৰ ৰাজনৈতিক স্বাৰ্থৰ ভৱিষ্যতৰ কথা ভাবি হয়তো থমকি ৰব লগা হ'ব পাৰে কাৰণ ৰাহুল গান্ধীক বাদ দি বা ৰাহুল গান্ধী পৰিয়ালৰ বিৰুদ্ধে তেওঁ ওলাই আহিলে কংগ্ৰেছত তেওঁ কিমান থাকিব কিন্তু আমি গম পাম আৰু 4-5 দিনৰ পিছত আমি গম পাম যে প্ৰদেশ কংগ্ৰেছবিলাকে কি সিদ্ধান্ত কেন্দ্ৰলৈ পঠায় বা হাইকমাণ্ডলৈ পঠায় আৰু শেষ মুহূৰ্তত হয়তো এনেকুৱা হ'বগে পাৰে যে সকলো প্ৰদেশ কংগ্ৰেছৰ মতামতৰ ভিত্তিত হয়তো নিৰ্বাচন স্থগিত ৰাখি বা নিৰ্বাচন অনুষ্ঠিত নকৰি সৰ্বসন্মত সিদ্ধান্ত বুলি কৈ হয়তো ৰাহুল গান্ধীকে আকৌ সভাপতি হিচাপে নিক্ষেপ কৰিব পাৰে বা তেওঁকে নিৰ্বাচিত কৰিব পাৰে এনেকুৱা ধৰণৰ পৰিৱেশ এটাও বা সম্ভাৱনা এটা অনুষ্ঠান নহয় কিন্তু আমি গম পাম পাপৰি আৰু এসপ্তাহৰ ভিতৰত গোটেই ক্লিয়াৰ হ'ব যে 17 অক্টোবৰত প্ৰকৃতাৰ্থতে AICCৰ সভাপতি নিৰ্বাচন অনুষ্ঠিত হ'বনে নাই আমাক আৰু 2-4 দিনৰ সময় লাগিব নিশ্চয় ৰাজনীতি মহলত খুব চৰ্চিত এটা বিষয় কিন্তু এতিয়া 2-3 দিনৰ পিছতে হয়তো এই সকলোখন বা সকলো এই যি যিখিনি কথা আমি পাতিলো তাৰ এখন স্পষ্ট ছবি আমি দেখিবলৈ পাম অসীম বৰা আপোনাক ধন্যবাদ আন এটা গুৰুত্বপূৰ্ণ খবৰ ছয় জনগোষ্ঠীৰ তীব্ৰ প্ৰতিবাদৰ মাজতে জনজাতিকৰণ সন্দৰ্ভত স্থিতি স্পষ্ট কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম চৰকাৰে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সমৰ্থন কৰে আৰু এই সন্দৰ্ভত কেবিনেটতো সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু ৰূপায়ণৰ ক্ষেত্ৰত কিছু জটিলতা সৃষ্টি হোৱাৰ বাবেহে জনজাতিকৰণ সম্ভৱ হোৱা নাই বুলি দিল্লীত মন্তব্য কৰিছে স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এই জটিলতাসমূহ আঁতৰিলে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ ঘোষণা হ'ব বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে জনজাতিকৰণৰ বিধেয়ক ৰাজ্যসভাতো উত্থাপন হৈছে বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ কৈছোঁ যে ছয় জনগোষ্ঠীৰ যিহেতু জনজাতিকৰণৰ ক্ষেত্ৰত ছয় জনগোষ্ঠীয়ে প্ৰতাৰণা কৰাৰ অভিযোগ তুলি এতিয়া প্ৰতিবাদ সাব্যস্ত কৰাৰ কৰি থকা হৈছে প্ৰতিবাদ তুংগত আছে গতিকে তেনে এই এই পৰিৱেশৰ মাজতে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু কোনো মন্তব্য কৰা নাছিল যদিও আজি কিন্তু তেওঁ স্থিতি স্পষ্ট কৰিছে তেওঁ কৈছে যে অসম চৰকাৰে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ সমৰ্থন কৰে আৰু এই সন্দৰ্ভত কেবিনেটতো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কিন্তু ৰূপায়ণৰ ক্ষেত্ৰত কিছু জটিলতা সৃষ্টি হোৱাৰ বাবেহে জনজাতিকৰণ সম্ভৱ হোৱা নাই বুলি দিল্লীত মন্তব্য কৰিছে স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এই জটিলতাসমূহ আঁতৰিলে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ ঘোষণা হ'ব বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে জনজাতিকৰণৰ বিধেয়ক ৰাজ্যসভাতো উত্থাপন হৈছে বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে যে ছয় জনগোষ্ঠীৰ যিটো জনজাতিকৰণ তাক অসম চৰকাৰে সমৰ্থন কৰে আৰু অসম চৰকাৰেও তাক বিচাৰে কিন্তু তাত ৰূপায়ণৰ ক্ষেত্ৰত থকা জটিলতাসমূহ আঁতৰাবলৈ চেষ্টা কৰি থকা হৈছে আৰু যেতিয়াই জটিলতাসমূহ আঁতৰিব তাক তেতিয়াই আমি জনজাতিকৰণৰ ক্ষেত্ৰত আগুৱাই যাব পাৰিম কাৰণ কেবিনেটত ইতিমধ্যে সিদ্ধান্ত হৈ আছে আৰু ৰাজ্যসভা পৰ্যন্ত বিল গৈ পাইছেগৈ খালি ৰূপায়ণৰ ক্ষেত্ৰত হোৱা জটিলতাসমূহ আঁতৰাবলৈ চেষ্টা কৰি থকা হৈছে
আৰু ইফালে মুখ্যমন্ত্ৰীয়ে দিল্লী জনজাতিকৰণ সমৰ্থন কৰে বুলি ঘোষণা কৰিলেও ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিবাদ। কাইলৈ বিধানসভা ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছে আটাছুৱে। গুৱাহাটী অভিমুখী আটাছুৰ এটা কৰ্মীক আজি শিৱসাগৰত আটক কৰে আৰক্ষী। শিৱসাগৰ ভটিয়াপাৰাত আৰক্ষীয়ে আটক কৰিছে অৰ্ধ শতাধিক আটাছু কৰ্মীক। ইপিনে আটাছু কৰ্মীক আটক কৰাৰ পিছতে উত্তপ্ত হৈ পৰে পৰিস্থিতি। ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি আটাছুৱে চৰকাৰক তীব্ৰ সমালোচনা কৰাৰ লগতে জনজাতিকৰণ নহ'লে আন্দোলন তীব্ৰতৰ কৰি তোলা হ'ব বুলিও হুংকাৰ দিয়ে। মুখ্যমন্ত্ৰীয়ে দিল্লী জনজাতিকৰণ সমৰ্থন কৰে বুলি ঘোষণা কৰিলেও ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত আছে। এতিয়াও বিধানসভা ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আটাছুৱে গ্ৰহণ কৰিছে। গুৱাহাটী অভিমুখী আটাছু নেতা কৰ্মীক শিৱসাগৰত আজি আটক কৰিছে আৰু কিয় এনেধৰণে ৰাজপথতে বহি লৈ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। দিল্লীত সম্পন্ন হ'ল অসম আৰু মিজোৰামৰ সীমা সমস্যা সমাধান সন্দৰ্ভত দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠক। দিল্লীত অনুষ্ঠিত বৈঠকত গ্ৰহণ কৰা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। বৈঠকৰ পিছতে শীঘ্ৰে দুই ৰাজ্যৰ সীমান্তৰ দীৰ্ঘদিনীয়া সমস্যা সমাধান হ'ব বুলি আশা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু জোৰাম থাংগাই। পুনৰ এবাৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে দিল্লীত সম্পন্ন হ'ল অসম আৰু মিজোৰামৰ সীমা সমস্যা সমাধান সন্দৰ্ভত দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠক আৰু বৈঠকত গ্ৰহণ কৰা কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বৈঠকৰ পিছতে শীঘ্ৰে দুই ৰাজ্যৰ সীমা তৰ যি দীৰ্ঘদিনীয়া সমস্যা সেই সমস্যা সমাধান হ'ব বুলিও মত প্ৰকাশ কৰিছে দুয়োগৰাকী মন্ত্ৰী মুখ্যমন্ত্ৰী। মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰাম থাংগা ডাঙৰীয়া আৰু মোৰ মাজত আজি এখন বৈঠক অনুষ্ঠিত হয়। কিছুদিন আগতে অসম মন্ত্ৰীসভাৰ সদস্যসকল অতুল বৰা ডাঙৰীয়াৰ নেতৃত্বত আইজললৈ গৈছিল। দুয়োখন চৰকাৰৰ মাজত সীমা সমস্যা সমাধানৰ বিষয়ে ইতিমধ্যে আলাপ আলোচনা আৰম্ভ হৈছে। আমি মন্ত্ৰী গোটসমূহে চলাই থকা আলোচনাৰ এটা সমীক্ষা লওঁ আৰু আমি আলোচনাৰ অগ্ৰগতিত সন্তুষ্টি প্ৰকাশ কৰোঁ। ব্ৰেকিং নিউজ, সোণাৰীত ছাত্ৰ অপহৰণৰ ঘটনা সংঘটিত হৈছে। এগৰাকী পঞ্চম শ্ৰেণীৰ ছাত্ৰক অপহৰণ কৰা হৈছে। এখন নীলা ৰঙৰ মাৰুতি বাহনত আহিছিল অপহৰণকাৰী, বিদ্যালয়ৰ সন্মুখৰ পৰা অপহৰণ কৰি লৈ গৈছে। সোণাৰী দিচাংপানী দলঙৰ সমীপত এই ঘটনা সংঘটিত হৈছে। ঘটনা সন্দৰ্ভত আৰক্ষী অভিযান চলাইছে, আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে আৰু যিহেতু প্ৰত্যক্ষদৰ্শীৰ ভাষ্য দেখিবলৈ পোৱা গৈছে আৰু যিসকল কণকণ তেওঁৰ লগৰ শিক্ষাৰ্থী আছিল, তেওঁৰ বিদ্যালয়ৰ শিক্ষাৰ্থী আছিল, তেওঁলোকে জনাইছে যে কণমানি ছাত্ৰগৰাকীক টানি আজৰি বাহনখনত বহাই লৈ যোৱা হৈছিল। তেওঁ চিঞৰিছিল, তেওঁ কান্দিছিল। নীলা ৰঙৰ এখন মাৰুতি গাড়ী আহিছিল আৰু তাৰ ভিতৰত সেই শিশুটিক অৰ্থাৎ এই পঞ্চম শ্ৰেণীৰ ছাত্ৰগৰাকীক টানি আজৰি টনা আজোৰা কৰি ভৰাই লৈ যোৱা হৈছিল। আৰক্ষী খবৰ দিয়া হৈছে, আৰক্ষী অভিযান আৰম্ভ কৰিছে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ সুংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই। যিয়ে নহওক, কিন্তু অপহৰণ কাণ্ড বিগত সময়ছোৱাত যথেষ্ট অপহৰণৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে। বিভিন্ন ধৰণে আমি সেই সময়ছোৱাত জনাই গৈছোঁ আৰু আৰক্ষীয়েও কিছু যদি আৰক্ষীয়েও উদ্ধাৰ কৰাত সফল হৈছে, কিছু সফল হোৱা নাই, বা অপহৰণকাৰীয়ে অপহৰণৰ ক্ষেত্ৰত কিছু ক'ৰবাত যদি সফল ক'ৰবাত বিফল হৈছে, কিন্তু যিয়ে নহওক অপহৰণকাৰীৰ যে এটা চক্ৰ সক্ৰিয় হৈ আছে, অপহৰণৰ দৰে ঘটনা যে সংঘটিত হ'বলৈ ধৰিছে ধাৰাবাহিকভাৱে, গতিকে এই সমগ্ৰ বিষয়টোৱে, অপহৰণৰ এই বিষয়টো বিশেষকৈ কণ কণ ছাত্ৰী বা ছাত্ৰ যি পঞ্চম শ্ৰেণী, ষষ্ঠম শ্ৰেণী, নৱম শ্ৰেণীলৈকে এইসকল ছাত্ৰ বা ছাত্ৰীক বা শিশু কিশোৰ কিশোৰী কণমানি কন্যা সন্তান এইসকলক যে অপহৰণৰ কাণ্ড সংঘটিত হ'বলৈ ধৰিছে ৰাজ্যত, এই বিষয়টো যাতে গুৰুত্ব সহকাৰে গ্ৰহণ কৰে প্ৰশাসনে বা আৰক্ষীয়ে। বজালীত ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক শিক্ষকৰ প্ৰহাৰ, গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে শিক্ষকে। বজালী সৰুপেটা হাইস্কুলত এই ঘটনা সংঘটিত হৈছে। শিক্ষকে প্ৰহাৰ কৰাত আহত হৈছে ছাত্ৰ। অজানিতে বিদ্যালয়ত এটা গছপুলি ভঙাৰ বাবে প্ৰহাৰ কৰে। আঘাতপ্ৰাপ্ত ছাত্ৰজনক চিকিৎসা দিয়া হৈছে। অভিভাৱকে বজালীৰ উপায়ুক্তক লিখিত অভিযোগ দিছে। অভিযুক্ত শিক্ষকগৰাকীৰ নাম হৈছে ৰমেন বৰুৱা। ৰমেন বৰুৱাই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে। এটা সৰু কথাৰ বাবে ৰমেন বৰুৱাই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে এইগৰাকী ছাত্ৰক। ছাত্ৰগৰাকীক প্ৰহাৰ কৰাৰ কথাটো হৈছে গছ এজোপা ভাঙিছিল আৰু তাৰ বাবে এই ছাত্ৰগৰাকীক, এই কণমানি ছাত্ৰগৰাকীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে। তেওঁ যথেষ্ট আঘাত পাইছে আৰু বৰ্তমান তেওঁক যিহেতু চিকিৎসা প্ৰদান কৰিছে চিকিৎসকে, এইগৰাকী চিকিৎসক যাৰ নাম ইতিমধ্যে কোৱা হৈছে, এইগৰাকী চিকিৎসকে তেওঁক প্ৰহাৰ কৰিছে। চিকিৎসকগৰাকীৰ নাম আমি কৈছোঁ, অভিযুক্ত শিক্ষকগৰাকীৰ নাম, ক্ষমা কৰিব, শিক্ষকগৰাকীৰ নাম হৈছে ৰমেন বৰুৱা আৰু ইতিমধ্যে চিকিৎসা দি থকা হৈছে। আৰু এই শিক্ষকগৰাকীৰ বিৰুদ্ধে যিহেতু ছাত্ৰগৰাকীৰ পিতৃ মাতৃয়ে এক অভিযোগ দিছে আৰু উপায়ুক্তগৰাকীক এক লিখিত অভিযোগ দিছে।
মই যেতিয়া মই ক্লাসত মই নাছিলো তেতিয়া ইয়াতে মানে এটা সম্মুখতে দুটা লড়াই ঠেলা ঠেলি করে এই নীলিম আর সৌরভ বলে তখন দুইটাই এই গছর উপর পরে গছডাল ভাঙি গেছে তারমানে তলত যদি খুঁটিত পরে সিহতো তারমানে বিপদ হয় বুকে দিয়ে ফুটি যাব পারে এইটো মই ক্লাসত গোটেই ক্লাসটা উঠি গেছে যে মোক কমপ্লেন দিছে যে এনে এনে স্যার মানে গছডালও ভাঙি পেলাইছে গতি এনে মই আহিলো আহি দুইটাকে মাতলো দুইটাকে মাতার লগে তারমানে এটা সৌরভ বলে আছে আর একটা তারমানে ইও আছে তারমানে নীলিমো মই দুইটাকে মাতলো মাতার লগে বাকি সৌরভটা ঠিকই থাকিল ই অল্প মোর তর্ক করি সমানে এই তর্ক করতে মানে কেটামান পিঠিত মই দিলো সেইখিনি তারমানে মোর ভুল হয়েছে ক্ষতি গল যেটা হব না লাগেছিল একচুয়ালি আপনার ছাত্রজনের ঘর খবর লৈছিল মই গৈছো মই আহিছো এটা গৈ আছো ঘরত গৈ কি দেখিলে ঘরজন এটা শুই আছে এটা মানে জ্বর উঠা বলে কৈছিলে মানে তার জেঠাক আছিলে বিশেষ ভিতরলে নি মানে এনেকুয়া এটা না টেবুলের উপর ভরিখন দি এডাল মানে রুল মারি মানে কোনা কোনা থাকা রুল মারি এটা মানে যেন তাক এনে ধরনের নির্মমভাবে তাক মানে ক্ষত বিক্ষত করেছে মই গম পাওয়া নাছিলো মোক ভয়তে কোয়া নাছিল নিশা যেতিয়া মই দোকানের পর যাও মাকে কান্দি কান্দি কলে তাক এনে ধরনের করেছে তেতিয়া মই চাও যে তাক শরীর তো চাব নোর অবস্থা হয়েছে ভয় খুব পেয়া লাগি গেছে খবরে এটা কই মারপিট করা শিক্ষক মই লড়াটো নাই মই চৰকাৰী শিক্ষা ব্যৱস্থাৰ বিৰুদ্ধে সৰব হল কেইবাটাও বিৰোধী দল বিধানসভা নিৰ্বাচনৰ পিছত প্ৰথমবাৰৰ বাবে এ আই ডি এফক বাদ দি একত্ৰিত সংবাদমেলত বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হল এই দলসমূহ কেইবাখনো আগশাৰী চৰকাৰী বিদ্যালয় পৰিদৰ্শন কৰি দেখা পোৱা দুৰৱস্থাৰ কথা সাংবাদিকক অৱগত কৰি চৰকাৰে ৰাজহুৱা খণ্ডৰ শিক্ষা ব্যৱস্থা সম্পূৰ্ণৰূপে ধ্বংস কৰি দিব খুজিছে বুলি কলে সাংসদ অজিত মিয়ে স্থায়ী প্রধান শিক্ষক শিক্ষয়িত্রী নাই সব অস্থায়ী এখন না দুখন স্কুলত স্থায়ী শিক্ষক আছে স্থায়ী প্রধান শিক্ষক আছে প্রিন্সিপাল আছে অস্থায়ীভাবে কাম করে আছে কি কারণ থাকিব পারে যে অস্থায়ী করে রখার কি যুক্তি থাকিব পারে এটা সহজে অনুমেয় যে অস্থায়ীভাবে থাকা এগারী অধ্যক্ষ কেতিয়াও মন দিয়ে কাম করব আর কেইটামান পয়সাৰে ইলেক্ট্ৰিচিটি বিল দিবনে ঘাঁহ কাটিবনে টেবুল চকী ঠিক কৰিবনে টয়লেটত ইউৰিনেলত আপোনালোকে সোমাব নোৱাৰা অৱস্থা অস্বাস্থ্যকৰ এটা পৰিৱেশ এই টি চি স্কুললৈ যাওক দেখিব যে ওচৰতে গৰু পুহিছে প্ৰশ্ন হ'ব যে কোনে গৰু পুহিছে তাৰমানে এজন চকীদাৰ আছিলে দেউতাক ঢুকালে পুতেকে গৰু গাখীৰ বিক্ৰী কৰে প্ৰধান শিক্ষকে তেওঁক অনুরোধ করলে যে আপনি ইয়াতে গরু রাখক পয়সা দিব নালাগে কিন্তু আমি পয়সা নিদ আপনার আপনি নাইট চকিদারের কামটা করে দিব এটা অবস্থা সরকারি বিদ্যালয়ের সরকারি খণ্ড সরকারে কি দাবি করব পারে ইয়ার পিছন বিজেপি চৰকাৰৰ বিৰুদ্ধে মহানগৰীত টি এম চিৰ অভিনৱ প্ৰতিবাদ টি এম চি কাৰ্যালয়ত প্ৰতীকী ৰূপত অহা প্ৰধানমন্ত্ৰীয়ে দিলে বিভিন্ন প্ৰশ্নৰ উত্তৰ প্ৰতীকী ৰূপী প্ৰধানমন্ত্ৰীক আঠটা প্ৰশ্ন কৰে তৃণমূল কংগ্ৰেছে এই ব্যতিক্ৰমী প্ৰতিবাদত উপস্থিত বিভিন্ন আঁচনিক লৈ কেন্দ্ৰীয় চৰকাৰক তীব্ৰ সমালোচনা কৰে তৃণমূল কংগ্ৰেছে এক অভিনৱ প্ৰতিবাদ কৰা হৈছে টি এম চিৰ তৃণমূল কংগ্ৰেছে অভিনৱ প্ৰতিবাদ কৰিছে উল্টা হ'ল নহয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মানুহে জন্মদিন এদিন পাতে কিন্তু তেওঁ পোন্ধৰদিনীয়া আবেগজোৰা জন্মদিন পাতি তেওঁ নিজকে যি অতি মানৱ হিচাপে প্ৰতিষ্ঠা কৰিবলৈ তেওঁ যি চেষ্টা কৰিছে এইটো হৈছে অন্য একো নহয় দেশৰ জনতাৰ হিতৰ কাৰণে নাই কৰা তেওঁ নিজক প্ৰক্ষেপ কৰিবৰ কাৰণে নিজক প্ৰতিষ্ঠা কৰিবৰ কাৰণে কেৱল প্ৰচাৰৰ কাৰণে তেওঁ এইবিলাক কৰিছে তেওঁ আমাৰ দেশৰ অৱস্থা কি কৰিলে যে মানুহৰ আজি মুখ বন্ধ বাক স্বাধীনতা নাই একো ক'ব নোৱাৰে আৰু মানুহে একো কৰিব নোৱাৰা অৱস্থা কৰি দিছে আজি মহানগৰীৰ তিনিখন বজাৰত প্লাষ্টিকৰ বিৰুদ্ধে পৌৰ নিগমৰ অভিযান লাল গণেশ কলনী বজাৰ জ্যোতিকুচি বজাৰ আৰু হাওকুচি বুধবৰীয়া বজাৰত অভিযান অভিযানত জব্দ হৈছে লুকুৱাই থোৱা বৃহৎ পৰিমাণৰ প্লাষ্টিক প্লাষ্টিক লুকাই ৰখা দোকানসমূহৰ পৰা 2,000-5,000 জৰিমনা বিহা হৈছে আনহাতে নদীৰ পাৰত পৰি থকা প্ৰতিমা শীঘ্ৰে স্থানান্তৰ কৰা হ'ব বুলিও পৌৰ নিগমৰ তৰফৰ পৰা মন্তব্য কৰা হৈছে মোৰ
আপোনাৰ বিলো 75 মাইক্রন, যেখিনি মানে আমি সিঙ্গল ইউজ কৰিব নোৱাৰি, ইউজ নহয় যিখিনি বস্তু বা যিখিনিৰ পৰা পলিউশ্যনটো বাঢ়ে সেইখিনি আমি জব্দ কৰিছোঁ, বা 75+ যিখিনি মাইক্রন আছে 75ৰ ওপৰৰ সেইখিনি মানে ইউজ কৰিব পাৰে লিগে, সেইখিনি লিগেলি আমাৰ অৰ্ডাৰ আছে, মানে এবভ 75 মাইক্রন মানে ইট কেন বি ইউজ, চ' এইখিনি আমি ইউজ কৰিব দিয়া গৈছে। এতিয়া আমাৰ ঠায়ে ঠায়ে ধৰক এওঁলোকক মানে পেনাল্টিও কৰা গৈছে, বা কিছুমান যিখিনি জব্দ কৰিছোঁ আমি, জব্দ কৰি আমাৰ ফালৰ পৰা আমি চিজ কৰি ৰাখিছোঁ, এতিয়া আমি সেইটোৱে পিছত বিহিত ব্যৱস্থা লোৱা হ'ব কি ধৰণে, আপুনি এইটো জ্বলাই দিবও নোৱাৰোঁ, আমি আমি এতিয়া পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ লগত আলোচনা কৰি কি ধৰণে এইখিনি বস্তুখিনি ডেষ্ট্ৰয় কৰা হ'ব আমি সেই বুলি কৰা আগ জৰিমনা আমাৰ ঠায়ে ঠায়ে ধৰক 2000 পৰা 5000 কৰা গৈছে। প্রধানমন্ত্রী নরেন্দ্র মোদীক সাক্ষাৎ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা দিল্লীত প্রধানমন্ত্রী সাক্ষাৎ করে বিভিন্ন বিষয়ত আলোচনা করে মুখ্যমন্ত্রীগী, আর আজি যেহেতু মুখ্যমন্ত্রীগী দিল্লীত উপস্থিত হয়েছে বা দিল্লীত আছে, আমি কিছু সময় পূর্বে জানাই গেছিল যে বিশেষ সীমান্ত সমস্যাক দুগী মুখ্যমন্ত্রী তাত লগ হয়েছিল, আর বিশেষ কেন্দ্রীয় গৃহমন্ত্রীগীও তাত উপস্থিত আছিল, আমি সব উপস্থিত আছিল, আর তার পরবর্তী কার্যসূচীত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সাক্ষাৎ করব প্রধানমন্ত্রী নরেন্দ্র মোদীক, আর বিভিন্ন বিষয়ের উপর আলোচনা হব। তারপরে আর একটা উল্লেখনীয় কথা হয়েছে, আজি দিল্লীত সাক্ষাৎ কৰিছে মুখ্যমন্ত্রীগী অখিল গগৈ, সেই সন্দর্ভতো আমি পরবর্তী সময় জানাম, কিন্তু এই মুহূর্তের খবর হয়েছে যে প্রধানমন্ত্রীগীক সাক্ষাৎ কৰিছে মুখ্যমন্ত্রীগী অর্থাৎ ডক্টর হিমন্ত বিশ্ব শর্মা। ভারতবর্ষের সন্মানীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক মানে সাক্ষাৎ করেছিল, বিভিন্ন বিকাশমূলক কার্যসূচী আদির বিষয়ে তেখেতক অবগত করেছিল। আজির আলোচনা কলিয়াবৰ আৰু জামুগুৰিৰ মাজত হ'বলগীয়া টানেলৰ বিষয়েও স্থান পায়। তাৰ লগে লগে অহা 24 নৱেম্বৰত লাচিত দিৱসলৈকে মই প্ৰধানমন্ত্ৰীক জনোৱা আমন্ত্ৰণ আৰু এবাৰ তেখেতক মনত পেলাই দিওঁ। তাৰোপৰি আমাৰ সেই সাক্ষাতৰ ঠিক আগমুহূৰ্ততে হেমকোষ অভিধানৰ যি এটা বেইল ভাৰ্চন কৰিছিলে জয়ন্ত বৰুৱা ডাঙৰীয়াই, তাকো আমি উপহার দিও, আর সেই অনুষ্ঠানত সর্বানন্দ সোনোয়াল ডাঙরিয়া, মই আর জয়ন্ত বৰুৱা আর তেখেতৰ পৰিয়াল সকলো উপস্থিত আছে। বাতৰি দেখিলে সমূহ বাণিজ্যিক বিৰতি সাধারণ স্টিল